নৰক্ষী সমিতিৰ তৰফৰ পৰা আজি ভাৰত চৰকাৰৰ জনজাতি পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী শ্ৰীযুত অৰ্জুন মুণ্ডা ডাঙৰীয়াক আমি সাক্ষাৎ কৰোঁ আৰু সাক্ষাৎ কৰি সাতদফীয়া দাবী চনদ আমি তেখেতৰ হাতত অৰ্পণ কৰোঁ আৰু দীঘলীয়া সময় ধৰি তেখেতৰ সৈতে আমি আলোচনাত মিলিত হওঁ। অসমৰ জনজাতিসকলৰ যি ভূমি সমস্যা, ট্ৰাইবেল বেল ব্লক আদিও প্ৰটেক্টেড নহয়, ইয়াতে এনক্ৰচমেণ্ট আছে, মানে ব্যাপক ৰূপত ট্ৰাইবেল বেল ব্লকৰ ভূমি দখলী হৈছে, মানে বেদখলকাৰীৰ আজি দপদপনি তাত অব্যাহত আছে আৰু নন প্ৰটেক্টেড ক্লাছ অফ পিপুলৰ মানুহে তাত অবৈধভাৱে ভূমি হস্তগত কৰি ইণ্ডাষ্ট্ৰি নিৰ্মাণ কৰিছে, ইটা ভাটা নিৰ্মাণ কৰিছে, বিভিন্ন ধৰণৰ তাতে তেওঁলোকে পুঁজিপতিৰ হাতলৈ আজি ট্ৰাইবেল বেল ব্লকৰ ভূমিবিলাক মানে হস্তান্তৰিত হৈছে। গতিকে অবৈধভাৱে হস্তান্তৰিত হোৱা এই গোটেই কাৰ্যটো আমি বন্ধ কৰিবলৈ আমি কেন্দ্ৰীয় মন্ত্ৰীক আমি দাবী জনাইছোঁ আৰু এই দাবীৰ পৰিপ্ৰেক্ষিতত আজি অৰ্জুন মুণ্ডা ডাঙৰীয়াই অসম চৰকাৰৰ পৰা এটা ষ্টেটাছ বিচাৰিব বুলি আমাক জানিবলৈ দিয়ে। ইতিমধ্যে আমি ফৰেষ্ট ৰাইট ৰিকগনেশ্যন অফ ফৰেষ্ট ৰাইট 2006 এই আইনখন তাতে প্ৰপাৰলি ইমপ্লিমেণ্ট হোৱা নাই, যথাযথভাৱে প্ৰয়োগ হোৱা নাই কাৰণে তাত বনবাসী জনজাতি ৰাইজ আজি ভূমিপত্তা পোৱাৰ পৰা, ভূমি স্বত্ব পোৱাৰ পৰা বঞ্চিত হৈ আছে আৰু এই বঞ্চিত হোৱাৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ চৰকাৰী সা সুবিধাৰ পৰাও তেওঁলোক বঞ্চিত। কাৰণ তেওঁলোকে বেংক লোন পাবলৈ সক্ষম হোৱা নাই, স্কলাৰশ্বিপ পাবলৈ সক্ষম হোৱা নাই, কাষ্ট চাৰ্টিফিকেট পাবলৈ সক্ষম হোৱা নাই। গতিকে এই বিষয়টোত মন্ত্ৰী মহোদয়ৰ আমি হস্তক্ষেপ বিচাৰিছোঁ আৰু ষ্টেট গভৰ্ণমেণ্টক তেওঁ এমাহৰ ভিতৰতে এটা ৰিভিউ মিটিং কৰি এটা ষ্টেটাছ তেওঁ বিচাৰি পঠিয়াব বুলি আমাক জনালে। এতিয়া যিটো RVSP এক্ট, ৰিজাৰ্ভেশ্যন অফ ভেকেন্সিজ ইন ছাৰ্ভিচেছ এণ্ড এক্ট 1978 এমেণ্ড কৰিলে 2012, তো 2012 এমেণ্ড কৰি পষ্ট বেছ পলিচি ইমপ্লিমেণ্ট কৰিব লাগে। কিন্তু পষ্ট বেছ পলিচি ইমপ্লিমেণ্ট কৰাৰ আগতে আগৰ যিবিলাক বেকলগ পষ্ট আছে বেকলগখিনি ফিল আপ কৰিব লাগে। এই ফিল আপ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ আজি কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী মহোদয়ক আমি স্পষ্টভাৱে কৈছোঁ যে অসম চৰকাৰে ৰিজাৰ্ভেশ্যন পলিচি ফ'ল' কৰা নাই, বিভিন্ন বিভাগত এতিয়াও 12,000তকৈ অধিক বেকলগ পদ খালী হৈ আছে যিখিনি পূৰণ কৰা নাই, এইটোৰ এই ক্ষেত্ৰতো তেখেতে এটা ষ্টেটাছ বিচাৰিব বুলি আমাক প্ৰতিশ্ৰুতি প্ৰদান কৰে।